কালে 73 সংখ্যক গণৰাজ্য দিবক পেৰেড গ্ৰাউণ্ডত চূড়ান্ত আখৰাত ব্যস্ত আৰক্ষী অৰ্ধসামৰিক বাহিনী খানাপাৰাত ৰাজ্য চৰকাৰৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিবসৰ আয়োজন ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে কোভিড প্ৰটকল মানি গণৰাজ্য দিবসৰ ব্যাপক প্ৰস্তুতি চূড়ান্ত আখৰাত ব্যস্ত হৈ আছে আৰক্ষী অৰ্ধসামৰিক বাহিনী খানাপাৰাত ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিবসৰ কাৰ্যসূচী আৰু ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া গণৰাজ্য দিবসৰ ব্যাপক আয়োজন পেৰেড গ্ৰাউণ্ডত আখৰাত ব্যস্ত আৰক্ষী অৰ্ধসামৰিক বাহিনী আৰু দৰঙৰ পৰা গণৰাজ্য দিবসৰ প্ৰস্তুতি সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক হেমন্ত বৰুৱাই 73 সংখ্যক গণৰাজ্য দিবসৰ আয়োজন চলিছে দৰং জিলাত দৰং জিলাৰ সদৰ মঙলৈ চহৰৰ কাছাৰী মৈদানত ইতিমধ্যে 73 সংখ্যক গণৰাজ্য দিবস উপলক্ষে আখৰা অব্যাহত আছে এইবেলি আখৰাত অংশগ্ৰহণ কৰিছে অৰ্ধসামৰিক বাহিনী আৰু আৰক্ষীৰ লোকসকলে যিহেতুকে কোভিড প্ৰটকল এইবাৰ অব্যাহত আছে সেইকাৰণে যিসমূহ ছাত্ৰ ছাত্ৰীক ইয়াতে অংশগ্ৰহণ কৰাৰ পৰা বিৰত ৰখা হৈছে ছাত্ৰ ছাত্ৰীসকলে অন্যবাৰ এন চি চি স্কাউট গাইডৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে অংশগ্ৰহণ কৰিছিলে কিন্তু এইবাৰ সেইসমূহৰ পৰা তেওঁলোকক যথেষ্ট দূৰত ৰখা হৈছে গতিকে আমি লক্ষ্য কৰিছোঁ যে যিহেতুকে কোভিড প্ৰটকল এইবাৰ আছে সেইকাৰণে এই যি গণৰাজ্য দিৱসৰ কাৰ্যসূচী সেয়া সময় কৰিছে চৰকাৰে নিৰ্দেশনা দিছে যে জিলা পৰ্যায়ত 500 লোকক তেখেতসকলে থাকিব দিছে সেইসমূহ যি সাংস্কৃতিক অনুষ্ঠান থাকিব সেইসমূহ এইবাৰ বাৰণ কৰা হৈছে যিসমূহ পুৰস্কাৰ বিতৰণ কৰা হৈছিলে সেইসমূহ বাৰণ কৰা হৈছে গতিকে আমাৰ লগত দৰং জিলাৰ আৰক্ষী অধীক্ষকগৰাকী আছে আমি তেওঁৰ পৰাই জানিব বিচাৰিম যে এইবাৰ যিহেতুকে কোভিড প্ৰটকল আছে কি ধৰণৰ ব্যৱস্থা কৰিছে আপোনালোকে আলফাৰ ফালৰ পৰা কোনো থ্ৰেট নাই তেনেকুৱা অৱস্থাত আপোনালোকে কেনেধৰণে আগবাঢ়িব প্ৰস্তুতি প্ৰায় আমাৰ আমি সম্পূৰ্ণ কৰিছোঁ দৰং জিলা প্ৰশাসনে আৰু লগতে পুলিচ প্ৰশাসনে যিখিনি নিৰাপত্তাজনিত আমাৰ যিটো থাকে গোটেইখিনি আমি চাইছোঁ কোভিড প্ৰটকল আমি সম্পূৰ্ণ পালন কৰিম সেইমতে গণৰাজ্য দিৱস পালন কৰা হ'ব সম্পূৰ্ণ কোভিড প্ৰটকল মানি পেলাই নিৰাপত্তাৰ দিশটো আমি চাই আছোঁ আশা কৰিম গলমে পাৰ হৈ যাব আগন্তুক গণৰাজ্য দিৱস হয় দৰং জিলাৰ আৰক্ষী অধীক্ষকগৰাকীয়ে এই কথাটো প্ৰকাশ কৰিছে যে দৰঙৰ যি নিৰাপত্তা ব্যৱস্থা সেয়া যথেষ্ট কটকটীয়া হ'ব আৰু যিখিনি কোভিড প্ৰটকল মানিব লাগে সেইসমূহ কোভিড প্ৰটকল মানি হেমন্ত বৰুৱা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত সংযুক্ত হৈছোঁ গোৱালপাৰাৰ পৰা আমাৰ সাংবাদিক উদিত নাৰায়ণ কলিতাৰ সৈতে উদিতে আমাক জনাব কিদৰে অব্যাহত আছে গণৰাজ্য দিৱসৰ আয়োজন উদিত আপোনাৰ ওচৰলৈ আহিছোঁ হয় নিশ্চয়কৈ সমগ্ৰ দেশে কাইলৈ পালন কৰিব 73 সংখ্যক গণৰাজ্য দিৱস দেশৰ অন্যান্য প্ৰান্তৰ লগতে গোৱালপাৰা চহৰৰ জে টি এছ খেলপথাৰতো কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে গণৰাজ্য দিৱসৰ ইতিমধ্যে ব্যাপক কুচকাছ চলিছে জে টি এছ খেলপথাৰত আমি নিউজ লাইভৰ দৰ্শকলোক এই মুহূৰ্তত দেখুৱাইছোঁ জে টি এছ খেলপথাৰৰ দৃশ্য আৰু এনেদৰে পেৰেডত অংশগ্ৰহণ কৰিছে চি আৰ পি এফ বাহিনীৰ লগতে গোৱালপাৰা আৰক্ষী বাহিনীৰ দল লগতে গৃহৰক্ষীৰ জোৱানসকলেও এই পেৰেডত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আমি নিউজ লাইভৰ দৰ্শকসকলক দেখুৱাইছোঁ গণৰাজ্য দিৱসৰ প্ৰস্তুতিৰ দৃশ্য দেখুৱাইছোঁ যিহেতু কাইলৈ 73 সংখ্যক গণৰাজ্য দিৱস আৰু দেশৰ অন্যান্য প্ৰান্তৰ লগতে গোৱালপাৰা চহৰৰ জে টি এছ খেলপথাৰত জিলাখনত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হৈছে গণৰাজ্য দিৱস আৰু ইতিমধ্যে গণৰাজ্য দিৱসক লৈ যিহেতু নতুন এছ অ' পি দিছে ৰাজ্য চৰকাৰে আৰু তাৰ পৰিপ্ৰেক্ষিতত দেখা গৈছে এইবেলি ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা নাই পেৰেডত আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক কেৱল চি আৰ পি এফ বাহিনী বা অসম আৰক্ষী লোকসকলে অংশগ্ৰহণ কৰিছে আমি দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক আৰু এনেদৰে কুচকাছ চলাইছে যে অন্তিম আখৰাত ব্যস্ত এইসকল আৰক্ষী বা চি আৰ পি এফ বাহিনী আমি নিউজ লাইভৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ গোৱালপাৰা চহৰৰ জে টি এছ খেলপথাৰৰ দৃশ্য আৰু দেখা গৈছে এনেদৰে চি আৰ পি এফ বাহিনীৰ দলে এনেদৰে পেৰেডত অংশ লৈছে কিয়নো কাইলৈ যিহেতু 73 সংখ্যক গণৰাজ্য দিৱস আৰু প্ৰথম এনেদৰে দেখা গৈছে যে চি আৰ পি এফ বাহিনীৰ দলে পেৰেডত অংশগ্ৰহণ কৰিছে এক সুন্দৰ দৃশ্য দেখুৱাইছোঁ আমি এই মুহূৰ্তত নিউজ লাইভৰ দৰ্শকসকলক যিহেতু কাইলৈ 73 সংখ্যক গণৰাজ্য দিৱস আৰু চি আৰ পি এফ বাহিনীৰ পিছে পিছে আহিছে গোৱালপাৰা জিলা আৰক্ষীৰ দল আমি দেখুৱাইছোঁ সেই দৃশ্য এয়া গোৱালপাৰা আৰক্ষীৰ দলে এনেদৰে পেৰেডত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু কাইলৈ যিহেতু 73 সংখ্যক গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱসৰ এনেদৰে পেৰেডত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আখৰা চলিছে জে টি এছ খেলপথাৰৰ দৃশ্য দেখুৱাইছোঁ আমি নিউজ লাইভৰ দৰ্শকসকলক আৰু অসম আৰক্ষীৰ পিছফালে দেখা গৈছে যে গৃহৰক্ষীৰ জোৱানসকল আহিছে আৰু গৃহৰক্ষীৰ জোৱানসকলে এনেদৰে
পেরেডত অংশগ্রহণ করা পরিলক্ষিত হয়েছে। আমি নিউজ লাভর দর্শকলক দেখাইছো গোয়ালপাড়া শহরের জেটিএস খেলপথারত অনুষ্ঠিত হবলগা 73 সংখ্যক গণরাজ্য দিবসের যে প্রস্তুতির দৃশ্য দেখাইছো, আর দেশের অন্যান্য প্রান্তর লগতে গোয়ালপাড়া শহরের জেটিএস খেলপথারত কেন্দ্রভাবে আয়োজন করা হয়েছে গণরাজ্য দিবসের, যেহেতু কাইলৈ 73 সংখ্যক গণরাজ্য দিবস। আর এনেদরে দেখা গেছে যে কোভিড প্রটোকলের বাবে যেহেতু এইবিল কোনো ছাত্র ছাত্রী অংশগ্রহণ করব নারিব পেরেডত, আর তার পরিপ্রেক্ষিতে দেখা গেছে কেবল সিআরপিএফ বাহিনী বা গৃহরক্ষী জওয়ানসকল বা গোয়ালপাড়া আরক্ষীর জওয়ানসকলে এনেদরে অংশগ্রহণ করেছে পেরেডত। আর দেখা গেছে যে দেশের অন্যান্য প্রান্তর লগতে গোয়ালপাড়াতো কাইলৈ 73 সংখ্যক গণরাজ্য দিবস আয়োজন করা হয়েছে, আর জেটিএস খেলপথারত দেখা গেছে অন্তিম আখড়াত অন্তিম পেরেডত অংশগ্রহণ করেছে সিআরপিএফ বাহিনী বা অসম আরক্ষী বা গৃহরক্ষীর জওয়ানসকলে। জানাইছো।